নমস্কাৰ বন্ধুসকল, মই সিদ্ধাৰ্থ শংকৰ কলিতা আৰু এটা নতুন ভিডিঅ'লৈ মই মোৰ চেনেল সিদ্ধাৰ্থ শংকৰ কলিতালৈ আপোনালোকক আদৰণি জনাইছোঁ। বন্ধুসকল, বহুতো গাহৰি খেতিয়ক বন্ধুৱে মোক এই প্ৰশ্নটো বাৰে বাৰে কৰে যে মোৰ ফাৰ্মত গাহৰি লেঙেৰা হৈছে, মোৰ মাইকী গাহৰিজনী লেঙেৰা হৈছে বা মোৰ বৰটো লেঙেৰা হৈছে বা মোৰ ফেটেনাৰ যিকেইটা গাহৰি মাংস উৎপাদনৰ কাৰণে ৰখা হৈছিলে সেই গাহৰিকেইটা লেঙেৰা হৈছে, মই কি কৰোঁ? এনেধৰণৰ সমস্যা কিজানি গৰিষ্ঠ সংখ্যক গাহৰি খেতিয়ক বন্ধুৰ ফাৰ্মতে দেখা দিয়ে। এতিয়া কথা হ'ল, এই সমস্যাটো কিয় হয়? এই সমস্যাটোৰ ফলত যথেষ্ট অসুবিধাৰ সন্মুখীন হয়। কেতিয়াবা এবাৰ মোৰ ফাৰ্মতে এটা গাহৰি লেঙেৰা হৈ আছিলে। মই কিছুদিন ফাৰ্মত নাছিলোঁ বা ঘৰত নাছিলোঁ, মই কিবা কামত মই বাহিৰত থাকিবলগীয়া হৈছিল কিছুদিন। তেতিয়া মোৰ ফাৰ্মত গাহৰি এটা লেঙেৰা হৈছিলে। লাহে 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 সি এনেকুৱা বেছি হ'বলৈ হ'লগৈ যে সি ভৰি একেবাৰে পেলাবই নোৱাৰা হ'ল। লাষ্টত সেই গাহৰিটোক আৰু বচাব পৰা নগ'লগৈ। গতিকে এনেকুৱাও কেতিয়াবা হৈ যাব পাৰে। এই সমস্যাটো, লেঙেৰা সমস্যাটো আপোনাৰ কিয় হয়? প্ৰথম কথা যে ইয়াক আমি সমাধান কৰিব পাৰোঁনে বা এই সমস্যাটো আমি দূৰ কৰিব পাৰোঁনে, নিৰ্মূল কৰিব পাৰোঁনে? আচলতে প্ৰথম কিয় হয় লৈ আহিছোঁ। আচলতে সমস্যাটো কিয় হয়? প্ৰথম কথা, এইটো এটা জেনেটিকো হ'ব পাৰে। ধৰক এটা গাহৰি লেঙেৰা হ'ল, পোৱালি অৱস্থাতে আপুনি ইমান মন কৰা নাই, সি অকণমান লেঙেৰা হৈ সি হেৰি কৰে, লেমনেছ তাৰ আছে পোৱালিটোৰ, কিন্তু আপুনি বা মই তেনেকৈ আচলতে মন কৰা নাছিলোঁ। সি যেতিয়া ডাঙৰ হৈ আহিল, ডাঙৰ হৈ অহাৰ লগে লগে তাৰ সেই লেমনেছ আমাৰ চকুত প্ৰকট হ'বলৈ আৰম্ভ কৰিলে। গতিকে লাহে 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 সি যেতিয়া আৰু এটা বয়স্ক এটা বৰ হ'লগৈ, তেতিয়া তাৰ সেই লেমনেছ তাৰ থাকি গ'ল। সেই লেঙেৰা মানে যিটো লেঙেৰাকৈ খোজকাঢ়ে সেই হেৰিটো তাৰ থাকি গ'ল। গতিকে এইটো এটা জেনেটিক হ'ব পাৰে। আপোনালোকে পোৱালি কিনোতে সদায় এই লেমনেছৰ কথাটো মন কৰিব। যদি লেঙেৰা নেকি, ভালকৈ অলপ খোজ কঢ়াই চাব। যদি তেনেকুৱা লেঙেৰা আপোনালোকে দেখে, তেনেকুৱা আচলতে পোৱালিক আপোনালোকে ব্ৰিডিং পাৰ্পাছত আপোনালোকে পোৱালি উৎপাদনৰ কাৰণে ব্যৱহাৰ নকৰিব। তেনেধৰণৰ পোৱালিক আপোনালোকে মাংস উৎপাদনৰ কাৰণে ৰাখি দিব। যদি আপোনালোকৰ ঘৰত তেনেকুৱা আপুনি জন্মগতভাৱে দেখে যে আচলতে তেনেকুৱা পোৱালি ধৰক অকণমান লেঙেৰাৰ নিচিনা দেখিছে, এইটোক ব্ৰিডিঙৰ পৰা আঁতৰাই ৰাখিব। সেই পোৱালিটোক সদায় ফেটেনিং পাৰ্পাছত ব্যৱহাৰ কৰিব। জেনেটিক বুলি ক'লে সাধাৰণতে এনেকুৱাও হ'ব পাৰে যে আপোনাৰ মাক বাপেক দুয়োটাকে দেখিলে যে লেঙেৰা নহয়, কিন্তু তেওঁৰ সেই মাক বাপেকৰ পোৱালীয়ে আকৌ লেঙেৰা, আপোনালোকে লেঙেৰা পোৱালিও জন্ম হৈছে। তেতিয়া আপোনালোকে মন কৰিব যে আচলতে সেই কথাটো সিহঁতৰ মাক বাপেক কিজানি তেনেকুৱা এটা সমস্যাৰ সন্মুখীন হৈছিল। গতিকে সেই সমস্যাৰ সন্মুখীন হোৱাৰ ফলত আচলতে এই পিছত নাতি পুতিলেকো সেই সমস্যাটো আহিবলৈ লৈছে। গতিকে জেনেটিক কাৰণটো তেনেকুৱা ধৰণৰ এটা কাৰণত হ'ব পাৰে। আৰু দ্বিতীয় কথাটো হ'ল হাই প্ৰটিন ডায়েট। হাই প্ৰটিন ডায়েটৰ ফলত এই লেমনেছ আহিব পাৰে বা লেঙেৰা হ'ব পাৰে। কাৰণ কিয়, হাই প্ৰটিন ডায়েট আমি যিমানেই বেছিকৈ দিওঁ, তেতিয়া কি হয়, গাহৰিটোৰ মাচলটো বাঢ়ি যায়। মাচলটো যিমানেই বাঢ়ি যায়, এই ভৰি দুখনে সিমানখিনি তাক ভৰটো সহিব নোৱাৰা হয়। ভৰটো সহিব নোৱাৰা হ'লে তেতিয়া কি হয়, এই লেমনেছ আহে। তেতিয়া আস্তেকে লেঙেৰা হ'বলৈ আৰম্ভ কৰে বা ভৰি দুটা যদি অকণমান ওখ চাপৰত পৰে, তেতিয়া গাহৰিটোৱে বা গাহৰিজনীয়ে ভৰিকেইটাত দুখ পায়। দুখ পোৱাৰ ফলত কি হয়, লেঙেৰাবলৈ আৰম্ভ কৰে। আৰু সেই লেঙেৰাটো ৱেটটো যিমানেই গেইন কৰি গৈ থাকে গাহৰিটোৱে, সিমানেই লেঙেৰাটো বেছি হৈ গৈ থাকে। আৰু এটা সময়ত কি হয়, গাহৰিটো শুই পৰে আৰু শুই পৰাৰ পিছত উঠিব নোৱাৰা হয়। এইটো এটা অত্যন্ত জটিল সমস্যাৰ সৃষ্টি হয়গৈ। শুই পৰিবলৈ দিব নালাগে। আচলতে তাৰ আগতেই গাহৰিটোক ট্ৰিটমেণ্ট কৰাৰ ব্যৱস্থা কৰিব লাগে, নহ'লে গাহৰিটো জীয়াই ৰাখিবলৈ অকণমান টান হৈ যায়গৈ শুই পৰাৰ পিছত। আৰু ইয়াৰ কাৰণটো হ'ল
মানে এনেকুৱা ধৰণৰ কিছুমান কাৰণ হয় যে আচলতে আমি গাহৰিটোক স্পেচ খুব কম দিওঁ। আপোনালোকে মন কৰিব, আমি গাহৰি গঁৰালটোক যিমান কম স্পেচত ৰাখিব পাৰোঁ সিমানেই আমি আচলতে ভাল বুলিয়ে ভাবোঁ। সাধাৰণতে বৰটোৰ কাৰণে আমি স্পেচ সদায় কম কৰি ৰাখোঁ। এইটো আচলতে এটা ভুল কথা। বৰটোক অলপ স্পেচ দিব লাগে। লেক অফ এক্সাৰচাইজ, আৰু সিহঁতৰ কাৰণ এক্সাৰচাইজ কৰিব সিহঁতে নোৱাৰা হয়। লেক অফ এক্সাৰচাইজৰ কাৰণে আচলতে সিহঁতৰ লেমনেছটো আহিব পাৰে। সেইকাৰণে আপোনালোকে ৰুমটোত মুভমেণ্ট কৰিব পৰাকৈ ৰাখিব লাগে। একেবাৰে মুভমেণ্ট কৰিব নোৱাৰা এটা অৱস্থাত গাহৰিক ৰাখিলে তেতিয়াও এই লেমনেছ আহিব পাৰে। সিহঁতক অলপ এক্সাৰচাইজ কৰিব দিব লাগে, যে সিহঁতে মুভমেণ্ট কৰক। মুভমেণ্ট নকৰিলে সিহঁত কেতিয়াবা সেই লেমনেছ আহি যাব পাৰে। সেইটো এটা সমস্যা। গতিকে আপোনালোকে বৰটোকো অলপ স্পেচাছ ৰুমত অলপ থাকিবলৈ দিব। একেবাৰে খুব কনজাষ্টেড কৰি আপোনালোকে বৰ এটা ৰাখিবলৈ নিবিচাৰিব। তেতিয়া সেই বৰটোৱে সাধাৰণতে বৰৰ যদি লেমনেছ আহে তেতিয়াহ'লে ভয়ংকৰ কথা হয়। ছাৰ্ভিচ দিবৰ সময়ত কষ্ট হয়, ভালকৈ ছাৰ্ভিচ ল'ব নোৱাৰা হয় বৰটোৱে, আৰু ছাৰ্ভিচ ল'ব নোৱাৰাৰ ফলত আচলতে বহুত সমস্যা আহি যাব পাৰে আপোনালোকৰ। সেইকাৰণে বৰটোক অলপ স্পেচাছ জেগাত ৰাখিব। ঠিক তেনেকুৱা এইটো আচলতে আৰু কিছুমান কথা আছে। নিউট্ৰিশ্যনেল ডেফিচিয়েঞ্চি, ধৰক এনেকুৱা কিছুমান কথা আহিব পাৰে। নিউট্ৰিশ্যনেল ডেফিচিয়েঞ্চিৰ ফলত এই সমস্যাটো হয়। যিহেতু আপোনালোকক মই আগতে এই কৈ আহিছোঁ যে আচলতে সিহঁতৰ প্ৰটিনৰ মাত্ৰাটো অতি বেছি হয়, আৰু গতিকে যিটোৰ কাৰণে হাড়ৰ কাৰণে আমি কিছু চিন্তা কৰিব লাগে। ধৰক কেলছিয়াম, ফচফৰাছ ইত্যাদি, আইৰণ, এই বস্তুবোৰ, ভিটামিন ডি, এই বস্তুবোৰৰ আচলতে হেৰি কৰিব লাগে। তেওঁলোকক গাহৰিবোৰক এইখিনিৰ অলপ কেয়াৰ কৰিব লাগে, যে নিউট্ৰিশ্যনটো ভালকৈ সঠিকভাৱে আচলতে প্ৰয়োগ কৰিব পাৰিছে নাই, আৰু দিব লাগে, প্ৰয়োগ কৰিব লাগে। তেতিয়া হাড়ৰ আচলতে হাড়বোৰ ষ্ট্ৰং হ'ব। ষ্ট্ৰং হোৱাৰ ফলত সেই যিমানখিনি ৱেইট গেইন কৰিব সেইটো লিফ্ট কৰিবৰ কাৰণে তাৰ বেলেঞ্চটো ৰক্ষা কৰিব লাগিব। আপুনি যদি প্ৰটিন খুৱাইছে আৰু তাৰ লগত আপুনি নিউট্ৰিশ্যনৰ বেলেঞ্চিংটো লাগিব। বেলেঞ্চিংটো নহ'লে আচলতে গাহৰিটো লেঙেৰা হৈ যোৱাৰ চান্স আছে। গতিকে ইয়াৰ আচলতে ট্ৰিটমেণ্ট আছে। ট্ৰিটমেণ্ট আপোনালোকে কৰিব পাৰে। বহুতো ইয়াত এণ্টিবায়'টিক প্ৰয়োগ কৰিব পাৰে, বা ইয়াত এনেকুৱা লেমনেছ হ'লে বিভিন্ন ধৰণৰ মেডিচিন আছে। মই ভাবোঁ যে এই মেডিচিনবোৰ পটাপট ব্যৱহাৰ কৰাৰ কথাটো আপোনালোকে ভাবিব নালাগে। ইয়াত নিউট্ৰিশ্যনৰ যিটো বেলেঞ্চ, সেই বেলেঞ্চটো কৰিবলৈ আপোনালোকে চেষ্টা কৰিব লাগে। যে আৰম্ভণিৰ পৰাই আপোনালোকে সাৱধান হ'ব লাগে। আপোনালোকে গাহৰিটোক চাব লাগে যে আচলতে ই অকণমান লেঙেৰি আহিছে নেকি। মই সেইকাৰণে প্ৰত্যেকটো ভিডিঅ'তে এটা কথা ক'বলৈ চেষ্টা কৰোঁ, আপোনালোকে ইনভলভমেণ্টটো দৰকাৰ। আপোনালোকৰ ফাৰ্মখনৰ গাহৰিবোৰৰ লগত আপোনালোক কিমান ইনভলভ, আপোনালোকে আচলতে নিজে চাব লাগে। নিজৰ যেতিয়া ফাৰ্মখন হয়, গাহৰিকেইটাৰ লগত নিজে আচলতে ইনভলভ হ'ব লাগে। আৰু লোকৰ ওপৰত এৰি থ'লে কিছুমান কথা কাম কৰা মানুহবোৰে ইমান সূক্ষ্মভাৱে পৰ্যবেক্ষণ নকৰে। গতিকে আপোনালোকে ইনভলভমেণ্টটো অতি দৰকাৰ। কাৰণ এটা গাহৰি যদি কেনেবাকৈ লেঙেৰা হৈ যায়, পিছৰ ফালে এই সমস্যাটো প্ৰথমে আমি ইগন'ৰ কৰোঁ, কিন্তু এই সমস্যাটো এটা ভয়ানক অৱস্থা এটা ল'ব পাৰে। গতিকে আপোনালোকে চাব যে গাহৰিটো কিবা কাৰণ লেঙেৰি আছে নেকি। আৰু এনেকুৱা কথা কিছুমান মানে আচলতে পকাখনৰ কাৰণেও সাধাৰণতে তাত পকাত খোজ কাঢ়োঁতে খহটা হয়, আৰু তাত কেনেবাকৈ খোজ কাঢ়োঁতে খুৰাত অকণমান দুখ পায়। দুখ পোৱাৰ ফলতো কেতিয়াবা গাহৰিটোৱে লেঙেৰিয়াব পাৰে। তেতিয়া আপোনালোকে চাব যে আচলতে সি কি কাৰণে লেঙেৰিয়াইছে। সেই সময়ত অকণমান মাতিলে গাহৰিটোক উলিয়াই দিয়াৰ ব্যৱস্থা কৰিব। অলপ সময় মাটিত খোজকাঢ়িবলৈ দিব। অলপ মাটিৰ লগত মাটিত কোমল পাব। গতিকে তাত খোজ কঢ়াৰ পিছত সেই সমস্যাটো লাহে লাহে নোহোৱা হৈ যায়। তেনেকুৱা যদি লেমনেছ আপোনালোকে ধৰা পেলায়, লগে লগে গাহৰিটোক গঁৰালৰ পৰা মাটিলৈ উলিয়াই দিব। মাটিলৈ 3-4 দিনমান মাটিত খোজকঢ়াৰ ব্যৱস্থা কৰিব। আকৌ সন্ধিয়া হ'লে গাহৰিটোক গঁৰালত সোমোৱাই থ'ব। গতিকে তেনেকৈ সোমোৱাই থ'লেও আপোনালোকে এই সমস্যাটোৰ পৰা কিছু পৰিমাণে আপোনালোকে পৰিত্ৰাণ পাব।
আৰু এইটো চিকিৎসা আছে, চিকিৎসা নথকা নহয়। আপোনালোকে মই ইয়াত বিভিন্ন এণ্টিবায়'টিকৰ নাম ক'ব পাৰোঁ। আচলতে মোৰ কোৱাত কিছু বাধা আছে। মই যিহেতু এজন ভেটেনেৰিয়ান নহয়, পাব্লিক প্লেটফৰ্মত এই মেডিচিনৰ নাম ইত্যাদিবোৰ মই আচলতে ক'ব খোজা নাই। গতিকে আপোনালোকে একান্ত জানিব খুজিলে ফোন কৰিব মোক। আৰু কোনোবা অভিজ্ঞ ভেটেনেৰিয়ানৰ পৰামৰ্শ লৈ আপোনালোকে এণ্টিবায়'টিক প্ৰয়োগ কৰক, বা তেনেকুৱা ধৰণৰ ঔষধ আছে, যথেষ্টই আছে। আৰু গতিকে সেইবোৰ আপোনালোকে এজন অভিজ্ঞ ভেটেনেৰিয়ানৰ পৰামৰ্শ মতে আপোনালোকে ঔষধ প্ৰয়োগ কৰি এই সমস্যাটো নিৰ্মূল কৰিব পাৰিব। বন্ধুসকল, এতিয়া আহিছোঁ নিয়মীয়া প্ৰশ্নোত্তৰ শিতান সমিধানলৈ। মই বন্ধুসকল এটা কথা এইখিনিতে কওঁ যে মই প্ৰত্যেক দিনাই আচলতে 5টাকৈ প্ৰশ্ন ল'ব খোজোঁ। আপোনালোকে যিবোৰ প্ৰশ্ন কৰি যায়, মই পৰ্যায়ক্ৰমে উত্তৰ দিবলৈ মই চেষ্টা কৰি যাম। আপোনালোকে এই কথাটো নাভাবিব যে মই প্ৰশ্ন কৰিলোঁ উত্তৰ দিব পৰা নাই। মই থাউকতে পোৱা 5টা প্ৰশ্ন লৈ লওঁ, সেই প্ৰশ্নকেইটাৰ মই আচলতে উত্তৰ দিবলৈ চেষ্টা কৰোঁ। আৰু দ্বিতীয়তে, যিবোৰ মেডিচিন সম্পৰ্কীয় প্ৰশ্ন, সেই প্ৰশ্নখিনিও আপোনালোকে কৰি যাব। কাৰণ মই যিহেতু এজন ভেটেনেৰিয়ান নহয়, গতিকে মই এনেকৈ পাব্লিক প্লেটফৰ্মত উত্তৰ দি যোৱাটো, মেডিচিনৰ নাম কৈ দিয়াটো, এইটো মোৰ কিছু সমস্যা আছে। গতিকে মই এজন অভিজ্ঞ ভেটেনেৰিয়ানক এদিন লগত লৈ ল'ম। লৈ পেলাই আপোনালোকে সেইসমূহ প্ৰশ্নৰো মই উত্তৰ দিবলৈ চেষ্টা কৰিম। গতিকে আপোনালোকে প্ৰশ্ন কৰিব পাৰে, প্ৰশ্ন কৰাত হেৰি নাই। গতিকে মই উত্তৰ দিয়াৰ ক্ষেত্ৰত মোৰ কিছু সীমাবদ্ধতা আছে, যে মই যিহেতু এজন ভেটেনেৰিয়ান নহয়। গতিকে আপোনালোকক কথাখিনি মই জনাই থলোঁ। এতিয়া প্ৰথম প্ৰশ্নটো কৰিছে দিগন্ত বৰুৱাই। তেখেতে সুধিছে, দাদা, মোৰ মাইকী গাহৰিজনীয়ে দানা কম খাই আছে, কি কৰিব লাগিব? বৰুৱা ডাঙৰীয়া, এই সমস্যাটো প্ৰায়ে হৈ আছে। এতিয়া প্ৰায়ে এনেকুৱা ধৰণৰ আচলতে ফোন পাই আছোঁ, গাহৰিবোৰে দানা কম খাইছে। এই ফাগুনৰ আৰু চ'তৰ এই সময়ত আচলতে গাহৰিৰ এনেকুৱা কিছুমান সমস্যা হয়, বা গাহৰিয়ে কেতিয়াবা এনেও দানা কম খাব পাৰে। আৰু কম খালে আপোনালোকে প্ৰথম আৰু প্ৰধান কামটো হ'ল আপোনালোকে সদায় ফাৰ্মত, মই প্ৰায়ে কৈ থাকোঁ যে এডাল থাৰ্মোমিটাৰ ৰাখিব। পাৰিলে আপোনালোকে সেই পাৰা থকা থাৰ্মোমিটাৰডাল ৰাখিব। ডিজিটেলডাল আচলতে কেতিয়াবা সঠিক ৰিজাল্ট নিদিবও পাৰে। গতিকে আগৰ যিটো পুৰণা থাৰ্মোমিটাৰডাল পাৰা থকা, সেইডাল বেছি ব্যৱহাৰ কৰিব। কাৰণ মই মোৰ ফাৰ্মত সেইডালহে ব্যৱহাৰ কৰোঁ। আপোনালোকে এই পায়খানাৰ ফালেদি অলপ আগটো সুমুৱাই দিব। আগটো সুমুৱাই দিয়াৰ পিছত কিছু সময় আপোনালোকে চাব যে আগটো সুমুৱাই দি ৱালখনত যাতে লাগি থাকে। কিন্তু এই পায়খানাত যদি লাগে, তেতিয়া পায়খানাৰ উত্তাপটোহে আপোনালোকে পাব। কিন্তু সেই সুমুৱাই দি পেলাই যাতে ছাইডৰ ৱালখনত লাগি থাকে, সেই কথাটো মন কৰিব। তেতিয়াহে বডি উত্তাপটো আপোনালোকে পাবলৈ সক্ষম হ'ব। আৰু যদি 103 ফাৰেনহাইটত থাকে, তেতিয়াহ'লে গম পাব যে গাহৰিটো নৰ্মেল আছে। 100, 101, 102, 103লৈকে আপোনালোকে নৰ্মেল বুলিয়েই বুজিব। 103 যদি ওপৰলৈ আহিল, তেতিয়াহ'লে গম পাব যে গাহৰিটোৰ জ্বৰ হৈছে। আৰু গতিকে তেতিয়া ট্ৰিটমেণ্ট কিছু বেলেগ আছে। আৰু দানা নোখোৱা হ'লেই প্ৰথম আৰু প্ৰধান কামটো আপোনালোকে সদায় টেম্পাৰেচাৰটো চাই ল'ব। যদি জ্বৰ হৈছে, জ্বৰৰ ট্ৰিটমেণ্ট কৰিব লাগিব। যদি কেতিয়াবা এনেও হ'ব পাৰে, কেতিয়াবা এনেও দানা নাখাব পাৰে। এপিটনিক বুলি এটা পাউডাৰ আছে, আপোনালোকে সেইটো ব্যৱহাৰ কৰিব পাৰে। সেইটো হস্পিটেলবোৰলৈকে যাব, ভেটেনেৰি হস্পিটেলবোৰত এইবোৰ ফ্ৰীকৈ পায়। আৰু গতিকে সেই বস্তুটো ভেটেনেৰিয়ানজনক পৰামৰ্শ কৰি এপিটনিক পাউডাৰটো হজমি সেইটো খুৱাই দিবলৈ চেষ্টা কৰিব। সেইটো খুৱাই দিয়াৰ পিছত যদি কেনেবাকৈ হজম হোৱা নাই, তেতিয়াহ'লে সেই সমস্যাৰ পৰাও কেতিয়াবা নাখাব পাৰে। গতিকে সেইটো হ'লে আপোনালোকে সেইটোৰ পৰা আচলতে গাহৰিজনীয়ে পুনৰ দানা খাবলৈ আৰম্ভ কৰিব। প্ৰশ্নটোলৈ আহিছোঁ। প্ৰশ্নটো কৰিছে তপন দাস ডাঙৰীয়াই। তেখেতে জানিব খুজিছে, গাভিনী গাহৰিক কি কি ভিটামিন, কেলছিয়াম দিব লাগে, নামবোৰ জনাই দিবচোন। দাস ডাঙৰীয়া, মোৰ এটা ভিডিঅ' আছে। ভিডিঅ'টোত গাভিনী গাহৰিক কি কি মেডিচিন প্ৰয়োগ কৰিব পাৰি, কি কি নোৱাৰি ইত্যাদি কথাবোৰ মই খুব সুন্দৰকৈ সেই ভিডিঅ'টোত ক'বলৈ চেষ্টা কৰিছিলোঁ। গতিকে আপুনি অনুগ্ৰহ কৰি মোৰ সেই ভিডিঅ'টো চাই ল'বচোন। তথাপি মই অকণমান কৈ দিছোঁ যে গাভিনী গাহৰিক প্ৰায়বোৰ মেডিচিনেই বা প্ৰায়বোৰ যিবোৰ সুধিছে আপুনি, প্ৰায়বোৰেই আচলতে ব্যৱহাৰ কৰিব পাৰি, যিবোৰ প্ৰেগনেঞ্চি প্ৰুফ বুলি লিখা থাকে। গতিকে কিছুমান নোৱাৰি। সেই ক্ষেত্ৰত আপুনি এজন অভিজ্ঞ ভেটেনেৰিয়ানৰ পৰামৰ্শ লৈ ল'ব। যিহেতু মেডিচিন সম্পৰ্কে কোৱাটো মোৰ কিছু সীমাবদ্ধতা আছে, বা মই ভেটেৰিনাৰী নহয় কাৰণে মই কিছু কথা ক'ব নোৱাৰোঁ। গতিকে মোৰ সেই ভিডিঅ'টো চাই দিলেও আপুনি যথেষ্ট আপুনি এই প্ৰশ্নটোৰ উত্তৰ যথেষ্টখিনি পাই যাব। গতিকে মই অনুৰোধ কৰিছোঁ যে আপুনি মোৰ সেই ভিডিঅ'টো চাই ল'ব।
প্ৰশ্নটো কৰিছে সুনীল ব্লগ, সম্ভৱতঃ তেখেতৰ এইটো ইউটিউব চেনেল। তেখেতে প্ৰশ্নটোত সুধিছে যে দাদা, আপোনাৰ তাত পিয়'ৰ হেমশ্বেয়াৰ পিগলেট পাম নেকি? সুনীল ডাঙৰীয়া, মই এইখিনিতে কওঁ যে পিয়'ৰ হেমশ্বেয়াৰ যিটো ব্ৰিড, সেই ব্ৰিডটো অসমত বৰ্তমান নাই মই জনাত, আৰু গতিকে সেইটো অসমত আপুনি নাপাব। পিয়'ৰ হেমশ্বেয়াৰ সম্ভৱতঃ নৰ্থ ইষ্টলৈ আহিছে বুলি শুনিছোঁ, কিন্তু মই এতিয়ালৈকে দেখা নাই। শ্বিলং আৰু নাগালেণ্ডলৈ আহিছে বুলি শুনিছিলোঁ, কিন্তু এতিয়ালৈকে মোৰ সঠিক তথ্য পৰা নাই বা মই তেনেকুৱা ধৰণৰ ফটোজ বা ভিডিঅ'জ মই পোৱা নাই। গতিকে আপোনাক স্পষ্টকৈ মই কৈ দিব নোৱাৰোঁ যে আহিছে বুলি। আৰু অসমত নাই, গতিকে অসমত যিটো আছে HDK75, এইটো এটা অত্যন্ত ভাল ব্ৰিড, কাৰণ HDK75 হ'ল আচলতে হেমশ্বেয়াৰৰ 75% আৰু ডোম গাহৰি, আমাৰ যিটো ইণ্ডিজিনিয়াছ ব্ৰিড ডোম পিগৰ 25% লৈ এইটো খানাপাৰাত ডেভেলপ কৰা হৈছিল এই ব্ৰিডটো। গতিকে এই ব্ৰিডটোৱে HDK হিচাপে পিয়'ৰ, গতিকে HDK হিচাপে এই ব্ৰিডটোৱে আপুনি ব্যৱহাৰ কৰিব পাৰে। এই ব্ৰিডটো অসমত যিকোনো জেগাতে এভেইলেবল, ভাল অভিজ্ঞ এজন ফাৰ্মাৰৰ ফাৰ্মৰ পৰা আপুনি এই ব্ৰিডটো কালেক্ট কৰিব পাৰে, আৰু কালেক্ট কৰি এই ব্ৰিডটো আপুনি পুহিব পাৰে। এইবাৰৰ প্ৰশ্নটোলৈ আহিছোঁ। প্ৰশ্নটো কৰিছে সঞ্জয় শইকীয়াই। তেখেতৰ প্ৰশ্নটো হ'ল, ছাৰ, মই গাহৰি ফাৰ্মৰ প্ৰতি আগ্ৰহী। 2জনী মাইকী আৰু এটা পঠা একে এজৰ লৈ ব্ৰিডিঙৰ কাৰণে আৰম্ভ কৰিলে পিছত ছাৰ্ভিচৰ সময়ত সমস্যা হ'ব নেকি? শইকীয়া ডাঙৰীয়া, আচলতে আপুনি 3জনী মাইকী এটা পাঠা লৈ আপুনি ফাৰ্ম কৰিব পাৰে, বেয়া নহয় সেইটো, কিন্তু একে এজৰ ল'লে এটা সমস্যা থাকে। সমস্যাটো এনেকুৱা, ধৰক আপোনাৰ পাঠা গাহৰি আচলতে আমি ছাৰ্ভিচ দিবলৈ এবছৰ সম্পূৰ্ণ হ'ব লাগে বুলি কওঁ, কিন্তু এজনী মাইকী গাহৰি আপুনি 75 to 80 এই সময়তে আপুনি ক্ৰছ দিব পাৰে। গতিকে একেলগে যদি আপুনি ডাঙৰ কৰিব খোজে, তেতিয়াহ'লে হয়তো মাইকী গাহৰিজনীতকৈ মতা গাহৰিটো 1 কুইণ্টেল ওজন প্ৰাপ্ত নহ'ব বা 1 বছৰ নহ'বগৈ। 1 বছৰ নোহোৱাৰ আগতে আপুনি সেই মতা গাহৰিটো বা যিটো বৰটোক আপুনি ছাৰ্ভিচৰ কাৰণে ৰাখিব নোৱাৰে। আচলতে আপুনি এটা কাম কৰিব, সদায় আপুনি একে এজৰ নল'ব। মতা গাহৰিটো যিটো বৰটো অন্ততঃ 3-4 মাহ মাইকীকেইজনীতকৈ ডাঙৰ ল'লে বেছি ভাল। তেতিয়াহ'লে একেলগে আপুনি কিনোতে সদায় মাইকী গাহৰিতকৈ মতা গাহৰিটো 2 মাহ বা 3 মাহমানৰ এটা ডিফাৰেঞ্চ লৈ ল'ব, তেতিয়া ব্ৰিডিঙৰ ক্ষেত্ৰত আপোনাৰ সুবিধা হ'ব। এইবাৰ প্ৰশ্নটো কৰিছে নেলছন কলিতাই। তেখেতে সুধিছে, মোৰ গাহৰি এজনীৰ কাহ হৈছে, কি কৰিম? আচ্ছা, কলিতা ডাঙৰীয়া, আপোনাৰ গাহৰিৰ কাহ হোৱাৰ কথাটোত মই আগতে এটা কথা আপোনাক সুধিব খুজিছোঁ, আপুনি সময়মতে ডিৱাৰ্মিং কৰিছিলেনে বাৰু? আমাৰ বহুতো গাহৰি খেতিয়ক বন্ধুৱে সৰু অৱস্থাতে, পোৱালি অৱস্থাতে যি ডিৱাৰ্মিং কৰে, তাৰপিছত ডাঙৰত তেওঁলোকে ডিৱাৰ্মিং কৰিবলৈ কথাটো পাহৰি থাকে। আচলতে সেইটো কেতিয়াও পাহৰিব নালাগে। আমি যদি কমাৰ্চিয়েল ফিড ব্যৱহাৰ কৰোঁ বা যিখিনি কিনা দানা, গডৰেজ ইত্যাদি কৰি ডিহিউজ বা সেইবোৰ যদি দানা খুৱাওঁ, তেতিয়াহ'লে আমি সদায় মনত ৰাখিব যে আচলতে আমি 3 মাহৰ মূৰে মূৰে ডিৱাৰ্মিং কৰিব লাগে। আৰু যদি মানে আমি 2টা দানা একেলগে মিক্স কৰি খুৱাওঁ, ধৰক ঘৰুৱা দানা 50% আৰু 50% আমি কমাৰ্চিয়েল ফিড, এনেকৈ যদি মিক্স কৰি খুৱাওঁ, তেতিয়া অন্ততঃ 2 মাহৰ মূৰে মূৰে আপোনালোকে ডিৱাৰ্মিং কৰিবলৈ চেষ্টা কৰিব। আৰু যদি একেবাৰে ঘৰুৱাভাৱে দানা খুৱায়, তেতিয়া 1.5 মাহৰ মূৰে মূৰে ডিৱাৰ্মিং কৰিবই লাগিব। গতিকে এই ডিৱাৰ্মিং কৰাটো বাধ্যতামূলক কৰক, তেতিয়া সেই কাহৰ সমস্যাৰ পৰা কিছু পৰিমাণে আপোনালোকে মুক্তি পাব। কিন্তু আৰু এটা কথা, কাহৰ বিভিন্ন কাৰণটো হ'ব পাৰে, অন্য কাৰণটো হ'ব পাৰে। এতিয়া কাহৰ সমস্যাবোৰ হৈছে এই ফাগুন চ'তমহীয়া এই গাহৰি এইটো এটা সমস্যা হয়। গতিকে এনেকুৱা ফাগুন চ'ত মাহ আহিলে আপোনালোকে আচলতে এণ্টিবায়'টিক অলপকৈ খুৱাই থাকিব লাগে, যিটো আমি টেট্ৰাচাইক্লিন পাউডাৰ দানাৰ লগত অলপ 5 দিনমান খুৱাই দিব লাগে। এইটো আচলতে তেতিয়াই এনেকুৱা ধৰণৰ সমস্যাবোৰ নাহে। আৰু কথা হ'ল কি, যদি কাহটো বেছি হৈ আছে, তেতিয়াহ'লে অভিজ্ঞ ভেটেৰিনেৰিয়ান এজনক আপোনালোকে পৰামৰ্শ লওক, লৈ পেলাই তেওঁৰ যোগেদি আপোনালোকে এণ্টিবায়'টিক প্ৰয়োগ কৰক, তাৰপিছত আপোনালোকৰ কাহৰ সমস্যাটো সমাধান হৈ যাব। গতিকে বন্ধুসকল, ভিডিঅ'টো আৰু দীঘলীয়া নকৰোঁ। ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাবচোন। যদি ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু এটা নতুন ভিডিঅ' লৈ আকৌ আপোনালোকৰ ওচৰলৈ আহিম। ধন্যবাদ।